বিবাহিত পুরুষৰ পৰকীয়া প্ৰেম। পৰকীয়া প্ৰেমৰ বাবে নিজৰ পত্নীয়ে ললে কঠোৰ সিদ্ধান্ত। আৰক্ষীৰ সহযোগত স্বামী সহ মহিলাগৰাকীক আটক কৰি থানালৈ অনা হয়। এক ঘটনা সংঘটিত হয় গৌরীপুৰ চহৰত। ধুবুৰী চহৰৰ নিউ মার্কেট অঞ্চলৰ বাসিন্দা রফিকুল হক নামৰ যুবকজন বিগত প্রায় 17 বছৰ পূৰ্বে চহৰখনৰ বিদ্যাপাড়া অঞ্চলৰ 9 নং ৱাৰ্ডৰ বাসিন্দা। প্ৰয়াত মজিবুর ৰহমানৰ কন্যা মুছলিনা হকক বিবাহ কৰাইছিল। বিবাহিত জীৱনৰ সাক্ষী হিচাপে এগৰাকী কন্যা সন্তানৰ জন্ম হয়। বৰ্তমান কন্যা সন্তানটোৰ বয়স প্ৰায় 13 বছৰ। পিছে কন্যা সন্তানটো জন্মৰ পৰাই মানসিক বিকাৰগ্ৰস্ত। স্বামী ৰফিকুল হকৰ পত্নীয়ে নিজৰ কন্যা সন্তানটোক চিকিৎসাৰ বাবে 1.5 লাখ টকা জমা কৰিছিল। পিছে সেই ধন তেওঁৰ স্বামীয়ে পত্নীৰ পৰা বলপূৰ্বকভাৱে লৈ পৰকীয়া প্ৰেম কৰা এগৰাকী মহিলাক দিয়ে। আৰু এই অভিযোগ তুলি সংবাদ মাধ্যমৰ সন্মুখত অসহায় পত্নীয়ে মন্তব্য প্ৰদান কৰে। বিগত প্ৰায় 1.5 বছৰৰ পৰা মানসিক বিকাৰগ্ৰস্ত কন্যাৰ সন্তানৰ লগতে পত্নীক ভৰণ পোষণ নিদিয়াকৈ গৌৰীপুৰৰ বৰুৱাপট্টিত থকা মহিলা এগৰাকীৰ লগত অবৈধ সম্পৰ্ক চলাই আছে ৰফিকুল হকে। এই তথ্য পত্নী মুছলিনা হকে জানিবলৈ পাই গৌৰীপুৰ আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰে। পাছত আৰক্ষীয়ে গৌৰীপুৰৰ বৰুৱাপট্টিৰ পৰা দীপ্তি চক্ৰৱৰ্তী নামৰ বিবাহিত মহিলাগৰাকীসহ ৰফিকুল হকক আটক কৰি থানালৈ আনি জেৰা অব্যাহত ৰাখিছে। কি নাম তেখেতক? রবি। কি কি ঘটনা হয়েছে কখন? ভাল ভাল এই যে বাচ্চাটা খুঁয়ে 5-6 মাস থেকে গৌৰীপুৰৰ পৰা পুনিতা ৰায়ৰ ৰিপৰ্ট, নিউজ 7।